তেনকাস বতৰটো আজি পুৰা ঠাণ্ডা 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 মানে ঠাণ্ডা দিন আহি গ'ল আৰু তো কি ক'ব আৰু তো ঠাণ্ডা হোৱাটো লাগি গৈছে বৰ মানে গাঁৱত ইমান বেছি মানে ফাৰ্চা হৈ থকাৰে আৰু তো চৰ্দি লাগি আছে জ্বৰ হৈ আছে দুই তিনি দিনৰ মাত্ৰ শুনি আপোনালোকে গমেই পাইছে চাগে তো একদম কিম্বা হৈ আছে অকণমান বাৰু ভাল পাইছোঁ টেবলেট খাই কেনে ছিক্স নম্বৰ গিয়াৰ গোটেই কমপ্লিট গাইজ So hey guys, welcome back to my YouTube channel again. Onirudh Vlog 47. So guys, aji bahut dinor pisot again moto vlogging eta loi aisu. To title thumbnail kon dekhi apnaloke gome paise moto vlogging boli kobo nowari aru. To aji mane mur tar janak to aji top speed mari maru. To kiman kini ki uthe moi dino mari chua nai jitar pura luisu mane to ikhonor top speed mari chua nai. Aru mur tar janar boyok to holop man boyok hoise paru. To 2017 re model to first BS4 to aru BS3 olai kene. To ekdom directly first BS4 model to hol A2. Take guys, ikhini khula khula rasta ifale mijja tu sando birot apnaloke gome pai tu rasta te মানে টপ স্পিড মারা কারণে বেস্ট আর তো মর্নিং টাইম আহিলে ভাল আসলে কিন্তু এটা মর্নিং নহয় এটা আমি আপনারা দেখা দিয়েছি সবরা দুটা 22 মিনিট হয়ে গেছে তো এটাও বারো খোলা খোলা তো যেহেতু আজ কাতি বিহু তো সেইটার কারণে মানে ইমান হেই নাই আর তো তো গাড়ি সারি বিলাক করতে আপ দাম নাই তেনেকাকে তো তাকে ভাবিলো ইফেলে সঞ্জয় আছে ক্যামেরাম্যান তো এইখিনিত থাকবো সঞ্জয় মই অকণমান আগৰ পৰা তারপর ধুনিয়াকে অলপ টোটেলটো দি আহিম আৰু তো ইয়াৰ পৰা এটা ফ্লাইভাৰ শ্বট লৈ থাকোঁ ইফালে সঞ্জু তো এতিয়া বেছি দেৰি নকৰোঁ তো গাইছ বহুতে কমেণ্ট কৰি আছিলে যে আপোনালোকক মটো ব্লগিং লাগে মটো ব্লগিং লাগে তো এতিয়াৰ পৰা আহি যাব আৰু মটো ব্লগিং মাজে মাজে আৰু ছেকেণ্ড হেণ্ড বাইক ৰিলেটেডৰ ভিডিঅ' আহি থাকিব তো সিয়ে তো এতিয়া বেছি দেৰি নকৰোঁ তো মই এতিয়া অকণমান আগৰ পৰা আহি তো কিমানখিনি কি উঠে আজি টপ স্পীড গম পাম আৰু মোৰ লগতে আপোনালোকে গম পাব তো কিমানখিনি কি উঠে মোৰ তাৰ জানে তো চাওঁ কিমান কি হৈ আছে বাকী অলপমান চেনটো অলপমান লম্বা হৈ আছে বাকী তাৰপিছত মানে অকণমান হাৱাটো কম হৈ আছে তথাপিও চাম আৰু কিমানখিনি কি উঠে বহু দিনৰ পিছত আজি মটো ব্লগিং কৰি আছোঁ বা কথাবিলাক ভালকৈ অহা নাই ঠিক আছে তীৰ থাকিয়া আহি আছোঁ অকণমান আগৰ পৰা তো কাছে এইখিনিতে পুৰা খোলা খোলা ৰাস্তা আৰু এইখিনিতে ভাল আৰু টপ স্পীড মাৰিবৰ কাৰণে পুৰা বেষ্ট জেগা তো চাওঁ কিমানখিনি কি উঠে তো এতিয়া অকণমান নৰ্মেলে যাওঁ তো অকণমান আগৰ পৰা পুৰা দিব লাগিব আৰু ৰগৰটা দিব লাগিব আজি তেনেকৈ আজি বহুতে কমেণ্ট কৰি আছিলে যে আপোনালোকক মটো ব্লগিং লাগে মটো ব্লগিং লাগে তো গাইজ ইয়াৰ পৰা আহি যাব আৰু মটো ব্লগিং তো অকণমান কিবা মোৰ প্ৰব্লেমৰ কাৰণে মানে মই মটো ব্লগিং দিব পৰা নাছিলোঁ বাট ইয়াৰ পৰা আহি যাব আৰু মটো ব্লগিঙৰ বাট আৰু ছেকেণ্ড হেণ্ড বাইক ৰিলেটেডৰ ভিডিঅ' আহি যাব তো বহুতে ভাল পায় ছেকেণ্ড হেণ্ড বাইক ৰিলেটেডৰ ভিডিঅ' প্লাছ মটো ব্লগিঙো বহুতে ভাল পায় মানে বহুতে কমেণ্ট কৰি আছিলে মোক ইনষ্টাগ্ৰামত তো মটো ব্লগিং লাগে দাদা মটো ব্লগিং লাগে তো তাকে গাইজ ফাইনেলি মটো ব্লগিং আনিম আৰু মই তো আপোনালোকৰ ছাপৰ্ট পালে আৰু কি লাগে আৰু তো সবখিনি কৰি দিম আৰু মই তো সেইটোৱে কথা তেনেকৈ বতৰটো আজি পুৰা ঠাণ্ডা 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 মানে ঠাণ্ডা দিন আহিয়ে গ'ল আৰু তো কি ক'ব আৰু তো ঠাণ্ডা হোৱাটো লাগি গৈছে বড়ো মানে গাঁৱতো ইমান বেছি মানে ফাৰ্চা হৈ থকাৰে আৰু তো চৰ্দি লাগি আছে জ্বৰ হৈ আছে দুই তিনি দিনৰ মাত্ৰ শুনি আপোনালোকে গমেই পাইছে চাগে তো একদম কিম্বা হৈ আছে অকণমান বাৰু ভাল পাইছোঁ টেবলেট খাই কেনে তো যিহেতু আৰু ভিডিঅ' দিব পৰা নাই মানে আজি ছয় সাতদিনমান হৈয়ে গ'ল চাগে তো একদম ভিডিঅ' দিব পৰা নাছিলোঁ তো সেইটোৰ কাৰণে আজি বতৰ ঠাণ্ডা ঠাণ্ডা বতৰ যিহেতু ঠাণ্ডা দিন আহি গ'লে আৰু তো এতিয়া আৰু অকণমান ৰগৰ দি যাওঁ বুলি ভাবিলোঁ আৰু তো বতৰটো যিহেতু সেমেকা অলপ ৰগৰ দিবই লাগিব নে কি কোৱা তো সেইটোৱে কথা তেনেকৈ অকণমান আগৰ পৰা মানে ইয়াৰ পৰা ষ্টাৰ্ট হ'ব আৰু আমাৰ ফালনটো মানে মোৰ তাৰ যাম তো কিমানখিনি কি উঠে আজি গম পাই যাম আৰু ধুনীয়াকৈ তেনেকৈ ছাৰ্ভিচিঙো দিব হৈছে মানে তো এইটো ফালনটো দি কিনে তো ছাৰ্ভিচিংটো দিব লাগিব মানে ফুল ছাৰ্ভিচিং এটা দি ল'ব লাগিব ফিল্টাৰে কুলেনে আৰু মোবিলখিনি মানে চেঞ্জ কৰি ল'ব লাগিব আৰু সেইটোৱে কথা নেনে এইখন আগৰ পৰা দিওঁ ৰ মানে গাইছ ইয়াতে মই প্ৰায়ভাগ দিয়ে আৰু তো ফাৰ্ষ্ট চেছৰ ভিডিঅ' লাগিলে ইয়াৰ পৰা দি দিওঁ তো আৰু কমেণ্ট কৰিবা গাইছ কোনোবাক যদি ফাৰ্ষ্ট চেছৰ ভিডিঅ' লাগে ধৰি লওক মোৰ বাইকটোৰ লগত মিলা আৰু ধৰি লওক V3 তাৰপিছত Duke 200 তো এনেকুৱা যদি ৰেচৰ ভিডিঅ' লাগে আপোনালোকক তো কমেণ্ট কৰিব আৰু সেইটোৱে কথা ইয়াৰ পৰা ঘূৰাই লওঁ লৈ কিনে পূৰা চিধাই দি চাওঁ আৰু দেনকা যেতিয়া বেছি কথা নকওঁ ডাইৰেক্ট অকণমান দি চাওঁ আৰু নে কি কোৱা 1, 2, 3 গো টপ স্পীড চাম 52 গাইজ চাওঁ কিমান তো কিমান কি উঠে 95 লীন হ'ব লাগিব গাইজ লীন হ'ব লাগিব 6 নম্বৰ গিয়াৰ গোটেই কমপ্লিট গাইজ ৱান ফৰ্টি ৱানৰ পৰা গাছ কিহৰ কাৰণে বা যোৱা নাই গম নাপাওঁ আৰু জেগাটো বহুত বেছি অকণমান গেপছটো অলপ লং লাগিব আৰু ডিষ্টেঞ্চটো তো সেইটোৰ কাৰণে নুঠিব পাৰে
to iar pora to ako ebar try koribo lagibo 142 gol gore ebar last try korisa iman khini ki uthe to guys iar pora distance to bisi no hoy mane to hetur karone 142 gol sage to halke moi dikhina palu agot mane saisu aru then itia ako ebar try Dan hitur karena mana bisi aru sesta nokoro jen paisu aru biar pora ke morning time hebo lagi bo kula kula time to di ta hole okon mal distance to long pam aru to itia halke di boi nuwari lo to tapi di boi sesta kori lo aru top speed keman ki dia buli to di boi mori ta bisa kase ta zare 153 54 ma 55 ho lagi di boi aru mane top speed to aru kela guru bilang kase guys bihek ke guru sa kori bilang ta kela gue buhut bisi problem mane nuka top speed mari kuru karna to hedu e kota Ari pula hasil sound juga mar, toh iya teh rokiya sih. Ya guys, pula kamera mana mar sound juga, toh guys, dekhiye pula, toh second time 144 guys, mana distance tuh bahu bisa kau maru ini. Aduh kini, 1 kilometer atau hobo 1 kilometer mana hobo, toh ini teh 144, toh second time, toh taruh pura nongol aru bisa, dan iya, toh guys, azri video tuh saya kini kau pula, toh ikan nih coba komen kuri di bawah, toh iya pura bisa digulir nongol video tuh, azri video tuh ini teh kuri disu, toh pun orang tahu video log perputus itu deh, azri lagi mana, toh bye bye guys, bye bye, love you all.